তো গেছ দেখিবলে বেছে গাওৰি মাংখ মাত্ৰ 40 টকা মানে কল পছলা দি বনাইছো কল পছলা দিয়া হাওৰ মাংখ গেছ দেখিবলে বেছে ডাক থালি হল 120 টকা 120 টকা বহুত নাম পিস हेलो एवरीवन मैं थुबार वेलकम बैक टू माय चैनल का मजा और इंटरेस्टिंग भिडियो के स्वागत जानसो आकोटा डिब्रुगढ़ पर एक थलुआ रेस्टुरेंटर भिडियो आपनलोगर माजलेके लै आछो थंबनेल और टाइटल लेखा गमे पाई गेछे बैकग्राउंड देखिबले पाइछे एइखन रेस्टुरेंटर ऊपरते हब गैछे आजिर भिडियो मोर समुखत आपनलोगे देखिबले पाइछे होटल टुन टाउसांग बौ आखलर एखास और ट्रेडिशनल खाद्य पाई बुली शुनिछो लगते गाहरी मांग भल पाए बुली शुनिछो मास मांग गोटेखिनि देखाम और देखिबले एइखन इयाते लिखा आछे एइबिलाक गोटे थाली थाली गोटेखिनि आछे तो ब्लग भिडियोटो आरम्भ करि भिडियोटो एकदम लास्टलैके चाइ राखक इखनर लोकेशन तो हल आपनलोगे देखिबले पाइछे डिब्रुगढ़ एइ जेतु रास्ता आछे टयोटा डिलार डिब्रुगढ़ जेतु टयोटा डिलार यूनिवर्सिटी रोड एइटो देखिबले पाइछे और एइफाले आछे नेक्सा डिलार एइटो सम्मुखते आपनलोगे देखिबले पाइछे एइटो नेक्सा डिलार और टयोटा डिलारर एकदम माजते आछे आपनलोगे राइट साइडे एइ यूनिवर्सिटी रोडर राइट साइडे पाइ जाबो एइखन देखिबले पाइछे होटेल टुंग टाउसांग धुनिया एखन होटेल ब्लग एइटो भितरलोगे जाओ লগতে আপোনালোক দেখা আছে কি কি ইয়াতে ফেমাস লগতে কি কি ইয়াতে চলে আৰু লগতে আছে বিবেক দা আপোনালোকে আগৰ ভিডিওবিলাকত দেখিছে আৰু আমাৰ এইফালে আজি নতুন গেষ্ট মিষ্টাৰ দীপাংকৰ গগৈ ব্ৰো কেনেকুৱা বঢ়িয়া বঢ়িয়া দীপাংকৰক মই বহুত আগৰ পৰা চাও আৰু ধুনিয়া ধুনিয়া ৰেচিপি বনাই ফার্স্ট টাইম লগ পাইছো একলে গাহৰি খাব আছে তো কেনেকুৱা এক্সাইটেড নে একদম পুৰা এক্সাইটেড হৈ আছো ঘৰৰ পৰা আহি ৰামনে আপোনাৰ পুৰা এক্সাইটেড মই ঘৰি সৈ পা হৈ আছে বহুত দূৰৰ পৰা আছে একদম লৰাটো আছে আৰু বিকে কেনা গাহৰি খাব আছে একলে লগতে গাহৰি একলে গাহৰি আৰু গেছ এই টোল ইয়াৰে ইন্টেৰিয়ৰ দেখিবলৈ পাইছে ধুনীয়া টেবুল বিলাক লাগিছে সকলোৱে খাই আছে বঢ়িয়াকে বহি গৈছে একদম খাবলৈ কাৰণ ভোক লাগি আছে পুৰা দুপৰীয়া মানে তিনিটামান বাজিলে আৰু সমুখৰ একদম ভোক নাই নেকি কি মই আপোনালোক জনাইছো ইয়াতে কি গেছে দেখিবলৈ পাইছে ভাত আছে বেঙেনা এই বেঙেনা নে ৰঙালাও ৰঙালাও ফ্ৰাই পাপৰ আছে আৰু এটোতো একদম সালাদ আছে এটো কি পিটিকা আলু পিটিকা অনলি আলু ওকে অনলি আলু পিটিকা এইফালে আছে গাহৰি গাহৰিটো কি অৰলত বনাইছে লাই হাকৰ লগত গাহৰি আৰু ইয়াৰে দেখিবলৈ পাইছে এই বাটিটো কিমান হয় মানে গাহৰি থালি সিস্টেম নেকি থালি সিস্টেম আপোনাৰ 100 গাহৰি গাহৰি ভাত 100 বঢ়িয়া আৰু এটো হল হা মাংস কল পছলা দি বনাইছো কল পছলা দিয়া হাওৰ মাংস গাছ দেখিবলৈ পাইছে এটো কিমান প্লেট এটো 60 টকা আ আচ্ছা আৰু এইফালে আছে চিকেন চিকেন 40 টকা 40 টকা মানে চিকেন থালি কিমান চিকেন থালি 100 টকা 100 টকা আৰু পৰ্ক থালি পৰ্ক থালিও 100 টকা আৰু ডাক থালি হল 120 টকা 120 টকা বহুত নাম কম আৰু এটো কি মাছ হয় এটো ৰৌ মাছ হয় ৰৌ মাছ কিমান দাম এটো 110 টকা থালি ভাতৰ আচ্ছা আচ্ছা 110 টকা ভাতৰ লগত ভাতৰ লগত আৰু এইফালে এটো 120 টকা হ'ব ভাতৰ লগত ভাঙন মাছ লোকেল এটো আচ্ছা আচ্ছা লোকেল এটো ভাজি আছে আলু ভাজি আছে এটো এটো ফুলকপি ভাজি এটো তিতা কেৰেলা এটো মাটি দালি আৰু এটো ভুজলিকা তেলৰ লগত ভাল লাগিছে আৰু ইয়াতে এটো গ্ৰীণ চাটনি এটো গ্ৰীণ চাটনি আছে এটো হোৱাইট চাটনি আৰু এটো আচাৰ আপোনাৰ ইয়া নেমু জলকীয়া বঢ়িয়া আৰু দালি ভাত আৰু থ্যাংক ইউ আপোনাক আৰু তো দামটো বঢ়িয়া 100 টকাত চিকেন থালি 100 টকাত পৰ্ক থালি আৰু পৰশন নৰমেল ভাল লাগিছে দামটো বাৰু বেয়া নহয় বাকী ৰ' এটা খাব লাগে ৰ' ওকে গাইজ লেটছ গো এতিয়া খাব লাগে ধুনীয়া ইয়াত বইল দাইল আছে বঢ়িয়া চিম্পল মানে ৰেষ্টুৰেণ্টখন বহুত ধুনীয়া চিম্পল ৰেষ্টুৰেণ্ট হয় দামো কম আপোনালোকক ক'লোৱে খাই চাওক আৰু মই মানে একচুৱেলি কৈ আছোঁ এটা কথা মানে আহোঁতে ৰাস্তাতে মানে এই সন্মুখতে এজন মোৰ ভিউৱাৰ এজনক লগ পালোঁ দাদা এজনক লগ পালোঁ মোৰ ভিডিঅ' চাই মানে তেখেতে জাষ্ট ভাত খাই উঠিছে মই তেখেতক সুধিলোঁ যে এইখন কি খাই ভাল পালা গাহৰি মাংস খাই ভাল পালে সেইকাৰণে গাহৰি খাম চাই দেখা ধুনীয়া দাইল আছে সুন্দৰ কৃষ্ণ প্ৰভু ধুনীয়া চিম্পল গৰম গৰম দাইল ইয়াৰ পিটিকা দেখিলে বাকী আলু পিটিকাটো মেইন আৰু চালাডো আছে ভেজ থালিখনৰ দাম কিমান 60 ৰুপিজ ভেজ থালি বাকী 100 টকাত মাংস ভাত ইয়াত আছে ভাজি চাজি আছে বঢ়িয়াকৈ তিতা কেৰেলা অঁ তিতা কেৰেলা মই ওপৰৰ পৰা বেলেগ বুলি ভাবিছিলোঁ তিতা কেৰেলা বঢ়িয়া তিতা আৰু এইফালে এটা ফুলকবি চব্জি আছে দেখিবলৈ পাইছে এতিয়া অলপ বেছি অইলি লাগিছে বাৰু মোৰ দেখিবলৈ পাইছেনে তেলটো অলপ বেছি আছে চাগে মানে আপোনালোকে দেখিবলৈ পাইছে তো বাকী এইটো তিতা কেৰেলাটো ভালে লাগিলে ঠিক আছে অইলটো অলপ বেছি ইউজ কৰিছে তেলটো অলপ বেছি আছে বাকী আলু বেছি বাটিকেইটা কিউট কিন্তু বঢ়িয়া ভেজ থালি 80 টকা ধুনীয়াকৈ পেট ভৰি যাব ভালকৈ দিছে গৰম গৰম খানা ফ্ৰেছ খানা এইবাৰ হ'ল সৰিয়হ আৰু বিলাহীৰে মাছ 100 টকা থালি ল'ব ফিছ থালি ল'লে এনেকুৱা মাছ পিছ পাই যাব ধুনীয়া মাছ দেখিব আৰু এইফালে বিলাহী আৰু সৰিয়হৰ ধুনীয়া গ্ৰেভি আছে অকণমান লৈ লওক ভাতৰ লগত প্ৰথমতে গ্ৰেভিটো দেখিবলৈ পাইছে গ্ৰেভিটো সৰিয়হ আৰু বিলাহীৰে বনোৱা মছলা পাতি দিয়া নাই
নরমাল লাগিছে কুনিয়া মাছ এটো সালানি মাছ আগৰ দামটো অলপ কম লোকেল মাছৰ পাই এটো মাছ সালানি বাৰু কিন্তু টেস্টি হয় বহুত ডাঙৰ মাছ একদম ডাঙৰ মাছ বিলাকেনো টেস্টি হয় ৰৌ মাছ দেখিবলৈ হৈছে ধুনীয়াকৈ ফ্ৰাই কৰি মানে গ্ৰেভিত মানে খাই ভাল লাগে ন মই আজিকালি মাছ খাই ভাল পোৱা আছোঁ গাইছ আপোনালোকে কোনে কোনে এনেকৈ মাছ খাই ভাল পায় কমেণ্ট কৰি জনাব বাকী যিসকলে লোকেল খাই লোকেল খাব পাৰিব এইবাৰ ফাগুন মাছ এয়া ফ্ৰাই এনেকুৱা মাছ দেখিবলৈ হৈছে পূৰা গোটাক গোটাই 20 টকা ল'ব থালিখনত এক্সট্ৰাকৈ ল'লে 60 টকামান ল'ব ভাল লাগে এনেকুৱা মাছ মোৰ মানে মনটো গৈছে হাঁহৰ মাংসৰ ফালে আৰু গাহৰিৰ ফালে এইফালে আছে লাই গাহৰি দেখিবলৈ পাইছে গাহৰি মাংস মাত্ৰ 40 টকা মানে থালি ল'লে 100 টকা আৰু এনেকৈ ল'লে 40 টকা দেখিবলৈ পাইছে ধুনীয়াকৈ সুন্দৰ গাহৰি 3 পিচ থাকিব 40 টকা ধুনীয়া গ্ৰেভি থাকিব লাই শাকৰ লগত প্ৰথমতে গ্ৰেভিটো ট্ৰাই কৰোঁ এনেকৈ চল্লিশ টকা অনলি বাতিটোত ধুনীয়া পিচ একো ক'ব মন জনাই ইমান ধুনীয়া পিচ ইমান ধুনীয়াকৈ সিজিছে মানে পুৰা পাৰ্ফেক্টলি কুকড মুখত দিয়াৰ লগে লগে এনেকৈ ফাটি গৈছে আৰে চিকেন কাৰী 40 টকা এইটো 40 টকা চিকেন দেখিবলৈ পাইছে মানে থালিৰ লগত ল'লে আপোনালোকে পাব 100 টকাত তো গ্ৰেভি দেখিবলৈ পাইছে গ্ৰেভিৰ লগত ভাত এনেকুৱা সুন্দৰ গাইছ ধুনীয়া চিকেন অকণমান জ্বলা হয় আৰু গ্ৰেভিটো দেখা দিয়া গ্ৰেভিটো দেখিবলৈ হৈছে ধুনীয়া গাহৰি মাংসটো মজা লাগিছে চিকেনটো মজা লাগিছে 40 টকা অনলি যদি বাকী লয় বহুত কম 3 পিচকৈ দিব ডাঙৰ ডাঙৰ পিচ ধুনীয়া চাইজৰ পিচ আৰু থালিৰ লগত ল'লে 100 টকা হাঁহৰ মাংস এয়া দেখিবলৈ পাইছে ধুনীয়া গ্ৰেভি তো হাঁহৰ মাংসটো অকণমান খাওঁ দেখিবলৈ পাইছে সুন্দৰ মাংস সুন্দৰ সুন্দৰ টুকুৰা আৰু এইটো গ্ৰেভি গতিকে যিটো গ্ৰেভি সেইটো বনাইছে কল পচলাৰ লগত দেখিবলৈ পাইছে কল পচলাৰ লগত আগতে খোৱা নাছিলোঁ তো কল পচলাৰ লগত চিকেন খাইছোঁ গাহৰি খাইছোঁ কিন্তু হাঁহ খোৱা নাছিলোঁ হাঁহটো কোমোৰা ড্ৰাই ফ্ৰাই এনেকৈ খোৱা হয় বিচাৰ সুন্দৰ ধুনীয়া ধুনীয়া চাইজৰ সৰু সৰু টুকুৰা নাইছ 120 টকা এনে মানে প্লেটখনৰ দাম 80 টকা তোকে সঁচাকৈ দেই তো মই গোটেইখিনি দেখালোঁ আটাইতকৈ বেষ্ট পালোঁ গাহৰি মাংসটো 40 টকাত 3 পিচ আৰু বঢ়িয়া গ্ৰেভিয়াই বাতি 100 টকাত গাহৰি মাংস থালি বঢ়িয়া বাকী মাছটো খাই ভাল পালোঁ আৰু কিছু বঢ়িয়াকৈ খোৱা লোৱা হৈ গ'ল দাম বহুত কম হয় আৰু কোৱালিটি মানে ধুনীয়া পালোঁ খানাটো ভাল আছিলে কেতিয়াবা আহিবলৈ আপোনালোকে খাব পাৰিব আৰু মোৰ লগত বাইদেউ আছে বাইদেউ হতৰে হয় বাইদেউ ভাল লাগিল গাহৰিটো আটাইতকৈ ভাল লাগিল আটাইতকৈ কোনটো বস্তু বেছিকৈ চলে মানে কোনটো আটাইতকৈ চলে গাহৰি আৰু হাঁহ গাহৰি আৰু হাঁহটো বেছিকৈ চলে বাকী দিবাংকৰ কেনেকুৱা লাগিলে চাফা কৰি দিছা কোনটো কোনটো আটাইতকৈ বেষ্ট পালা গাহৰি বঢ়িয়া বঢ়িয়া তো দীপাংকৰ আপোনালোকে যিসকলে গম পায় গমে পায় যিসকলে গম নাপায় ডিস্ক্ৰিপশ্যনত লিংক থাকিব চাব সি বঢ়িয়া ভিডিঅ' বনাই মোৰ বহুত ভাল লাগে তো তাৰ চেনেলটো চাব ধুনীয়াকৈ বিবেক দাৰ চেনেলটো লিংকটো দি দিম ভালকৈ চাব চাপৰ্ট কৰি দিব থেংক ইউ থেংক ইউ তো গাইছ এয়া আছিল আজি ভিডিও আশা কৰো ভিডিও চাই ভাল পাইছে যদি ভাল পাই লাইক শ্বেয়ার কৰিব কমেন্ট কৰি জনাই দিব আৰু নেক্সট ভিডিও কৰ চাব বিচাৰে কমেন্ট কৰি জনাই দিব বাই বাই নেক্সট ভিডিও লাগিব বাই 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 গাইছ